আকো আহিছো নতুন এটা ভিডিওৰ হতে আপোনালোকৰ সৰলৈ আখা কৰিছে সকলোৱে ভাল পাব চাই যাব ভিডিওটো একেবাৰে হেখলৈকে তো বলক ভিডিওটো আৰম্ভ কৰো এখন হৈছে আমাৰ সকলোৰে পৰিচিত গোলাঘাট চহৰৰ মাজমজিয়াত থকা সংগদেৱ উদ্যান আমি জমুনা পার্ক বুলিও কওঁ নহয় জানো যি সকলে চিনি পায় বা ইয়ালৈ আহিছে তেওঁলোকে ভাবিব পাৰে ইয়াত আৰু দেখুৱাবলগীয়া কিবা আছেনে কিন্তু প্ৰকৃততে আজিৰ ভিডিওটো আৰম্ভ কৰাৰ এটা উদ্দেশ্য আছে এই পাৰ্কখনলৈ যদি আপোনালোকে এবাৰ আহি যায় হয়তো আপুনি আপোনাৰ পুৰণি দিনবোৰলৈ আপোনাৰ শৈশৱৰ দিনবোৰলৈ ঘূৰি যাব পাৰে হয়তো হৈ পৰিব পাৰে নষ্টালজিক এটা সুন্দৰ আবেলি কটাব পৰাকৈ ইয়াত সকলো ধৰণৰ সুবিধাই আছে বোটিঙৰ সুবিধা আছে আৰু আটাইতকৈ ডাঙৰ কথাটো হ'ল সৰু ল'ৰা ছোৱালীয়ে ভাল পোৱা শ্লাইডিঙৰ ব্যৱস্থা আৰু লগতে ঝুলনা আৰু ইয়াৰ প্ৰকৃত আমেজটো আপুনি তেতিয়া পাব যেতিয়া আপুনি পাৰ্কখনৰ ভিতৰলৈ সোমাই যাব এয়া দেখিছেনে বাৰু আপুনি মই খেলা বিভিন্ন ধৰণৰ সেই সময়ৰ খেলবোৰ এই পাৰ্কখনৰ দেৱালত অংকিত কৰি ৰখা হৈছে চহা গাঁৱলীয়া জীৱনৰ এখন নিৰ্ভেজাল প্ৰতিচ্ছবি দাঙি ধৰিবলৈ চেষ্টা কৰিছে যিখন ছবি বৰ্তমান একেবাৰে লুপ্তপ্ৰায় অৱস্থা এই ধৰণৰ পৰিৱেশ আজিকালি খুব কমেইহে দেখা যায় তাহানিৰ আমি নাঙলৰ হালৰ সৈতেই ডাঙৰ হৈছোঁ কিন্তু দুখৰ বিষয় আজিৰ আমাৰ ল'ৰা ছোৱালীয়ে নাঙলটো মাত্ৰ ছবিতহে সেই ওঙ আখৰটোৰ লগতহে দেখা পাইছে ঢেঁকীশালত খুৰী বা আইতাই ধান বানি থকাৰ কাষত এখন কঠ পাৰি অথবা গোহালিঘৰত পেহীয়ে বৈ থকা তাঁতৰ শালখনৰ কাষতে এখন বস্তা অথবা কঠ পাৰি পঢ়ি পঢ়িয়ে আজি আমাৰ এই দিন পাইছোঁহি বৰ্তমানৰ ল'ৰা ছোৱালীৰ নিচিনাকৈ তেতিয়া আমাৰ হাতত হাতে হাতে মোবাইল ফোন নাছিল মাত্ৰ চুবুৰীটোৰ দুই এঘৰ মানুহৰ ঘৰত ৰেডিঅ' অথবা টেলিভিশ্যন এটা বা দুটা ক'ৰবাত আছিলে তাকে আমি খুব হেঁপাহেৰে চাইছিলোঁ বা শুনিছিলোঁ আবেলি স্কুলৰ পৰা অহাৰ পিছত আমি সমনীয়াৰ লগত নিজৰ ভাল লগা খেলবোৰ অলং দলং পিঠু পাৰ পানী বিভিন্ন ধৰণৰ খেলবিলাক মনৰ হেঁপাহেৰে সন্ধিয়ালৈকে খেলিছিলোঁ আৰু গধূলি গৈ মা দেউতাৰ হাতৰ পৰা মাৰো খাইছিলোঁ বাৰীৰ সেই ওখ ওখ কাকিনি তামোল কেইজোপালৈ খুব আগ্ৰহেৰে বাট চাই আছিলোঁ তাৰ পৰা এখন ঢকুৱা সৰি পৰালৈ কিয়নো তাৰ পৰা সেইখনৰ পৰাই আমাক আইতাই একো একোখন ঢকুৱাৰ গাড়ী বনাই দিয়ে সঁচাকৈ কি যে মনোমোহা দিন আছিলে কিমান ভাল লগা দিন আছিলে সেইবিলাক বৰ্তমানৰ প্ৰজন্মই সেই সুখানুভূতিবিলাক কেতিয়াও হয়তো অনুভৱ কৰিব নোৱাৰিব হয়তো আজিৰ এই ভিডিঅ'টো দেখিলে তেওঁলোকৰ বাবে আউটডেটেড হৈ পৰিব পাৰে কিন্তু যিসকল 1990ৰ দশকৰ তেওঁলোক হয়তো নিজৰ লৰালিকাললৈ উভতি গৈ নষ্টালজিক হৈ পৰিব আজিৰ প্ৰজন্মৰ শ্লাইডিং বোটিং ঝুলনা ভিডিঅ' গেম এইবিলাক খুবেই প্ৰিয় আৰু সহজলভ্য সিহঁতকো দুখিব নোৱাৰি কাৰণ যান্ত্ৰিকতাৰে ভৰা এখন পৃথিৱীৰ মাজলৈ এখন তেনেকুৱা ধৰণৰ দৈনিক দিনপঞ্জীৰ মাজলৈ আমি সিহঁতক ঠেলি পঠিয়াইছোঁ এই যে আমাৰ পৰম্পৰাগত অসমীয়া খেল ধেমালিসমূহ এই খেল ধেমালিসমূহক বৰ্তমান উঠি অহা আমাৰ ল'ৰা ছোৱালীবিলাকৰ মাজত পৰিচয় কৰাই দিব লাগে যাতে এই আমাৰ পৰম্পৰাগত খেল ধেমালিসমূহে মান্যতা পায় আপোনালোকে বাৰু কিভাবে যদি একমত তেতিয়াহ'লে মোৰ ভিডিঅ'টো নিশ্চয়কৈ লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু এনেধৰণৰ বিভিন্ন ধৰণৰ নিজৰ মন পচন্দৰ ভিডিঅ'সমূহৰ বাবে চাই থাকিব এক্সপ্ল'ৰাৰ মৌচুমী অ এইডোখৰতে আপোনালোকক ক'বলৈ পাহৰিছিলোঁ ইয়াত আপোনালোকে বাৰ্থডে পাৰ্টি বা এনিভাৰ্চাৰী এনেকুৱা ধৰণৰ পাৰ্টিও অৰ্গেনাইজ কৰিব পাৰে দেই এটা ধুনীয়া স্পেচ আছে কিন্তু ইমান ধুনীয়া পৰিৱেশ নহয় বতাহ মাৰি আছে তাতে দেখিবলৈ ইমান ধুনীয়া লাগিছে আৰু কিবা সাগৰৰ পাৰত থকা নিচিনা লাগিছে আৰু এইখিনি চাওক ইমান ধুনীয়াকৈ বহিবৰ কাৰণে ঠাই ধুনীয়াকৈ সজাই থৈছে মানে চকুত লগা হৈছে আগতেও আছিলে মই আগতেও আহিছিলোঁ কিন্তু এতিয়া তাৰমানে নতুনকৈ বনাই তুলিছে যে ধুনীয়া লাগিছে দেখিবলৈ আপোনালোকে চাওক সৰু ল'ৰা ছোৱালীক আকৰ্ষিত কৰিব পৰাকৈ কিমান ধুনীয়াকৈ ঠাইডোখৰ নতুনকৈ সজাই তুলিছে সঁচাকৈ
মই মানে হঠাতে উলাই আহিলো ইমান প্ল্যানিং নাছিলে তাৰপিছত দেখিছো নতুনকে সজাই তুলিছে আপোনালোকক অকণমান দেখাও বুলি আজিৰ ভিডিঅটো আৰম্ভ কৰিলো আশা কৰিছো আপোনালোক সকলোৱে ভাল পাব আৰু ভিডিঅটো চাই ভাল লাগিলে যদি লাইক কৰিব কমেন্ট কৰিব আৰু মোৰ চেনেলটো সাবস্ক্রাইব কৰিব আজিলৈ আহিছো বাই